মৰমৰ ছাত্ৰ ছাত্ৰীসকল যিসকল ছাত্ৰ ছাত্ৰীয়ে দুহেজাৰ চৌব্বিছৰ এক্সাম দিব ওলাইছে অৰ্থাৎ মেট্ৰিক পৰীক্ষা দিবলৈ ওলাইছে সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে আজিৰ এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ কাৰণ ওৱাই ওৱান বছৰতকৈ এই বছৰৰ যিটো এইচ এছ এল চি এক্সাম অৰ্থাৎ মেট্ৰিক যিটো পৰীক্ষা এইটো অলপ পৃথক ধৰণৰ কিয়নো এডমিট কাৰ্ড ইতিমধ্যে আহি পাইছেহি এয়া চাই ল'ব পাৰে বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম ইয়াত এডমিট কাৰ্ডটো এনেকুৱা ধৰণৰ থাকিব এডমিট কাৰ্ডত এইবাৰ দুটা পেজ আছে এইটো হ'ল আমাৰ প্ৰথম পেজ এইটো চাই ল'ব পাৰে এইটো হ'ল আমাৰ প্ৰথম পেজ প্ৰথম পেজত ধুনীয়াকৈ তলত কিছুমান এক্সামৰ নিয়মাৱলী অৰ্থাৎ ইনষ্ট্ৰাকশ্যন কিছুমান দিয়া আছে ইয়াতে চাই ল'ব পাৰে ইয়াত কেইটামান ভাষাত কিছুমান ৰুল বা নিয়ম নীতি লিখা আছে তাৰপিছত আকৌ একজামত কেনেকৈ চাৰ্কলবিলাক ডাৰ্ক কৰিব অৰ্থাৎ ক'লা কৰিব তাৰ এক্সাম্পল ইয়াত দিয়া আছে সদায় মনত ৰাখিব এটা নম্বৰৰ এগেইনষ্ট যিহেতু এ বি চি ডি দিয়া থাকে কেৱল এটা অপশ্বনহে চাৰ্কল কৰিব বা ডাৰ্ক কৰিব এইটো হ'ল আমাৰ প্ৰথম পেজ প্ৰথম পেজৰ এইবিলাক নিয়মাৱলী ইয়াত দিয়া আছে খুব ধুনীয়াকৈ চাই ল'ব তাৰপিছত নেক্সট পেজ লৈ আমি আগবাঢ়িছোঁ নেক্সট পেজটো এনেকুৱা দি আছে আমি প্ৰথমতেই কৈছিলোঁ ভিডিঅ'টোৰ যে ইয়াত কিছুমান এইবাৰ নতুনকৈ ৰুল দিয়া হৈছে আৰু এটা এডমিটটোত এটা সুবিধা হৈছে কি এইটো সুবিধা দেখা পাব সুবিধাটো হ'ল যিটো এক্সাম ৰুটিন সেই এক্সাম ৰুটিনটো ইয়াত দিয়া আছে তাৰোপৰি ইয়াত ধুনীয়াকৈ দি আছে চাব পাৰে ৰুলচ এণ্ড গাইডলাইনছ টু এক্সাম ইনি অৰ্থাৎ পৰীক্ষাৰ্থীসকলৰ কাৰণে কিছুমান নিয়মাৱলী দি আছে আৰু নিয়মাৱলীবিলাক এনেকৈ ধুনীয়াকৈ ওৱান টু এইবিলাক ধুনীয়াকৈ পঢ়ি ল'ব ইয়াত সতৰ্ক কৰি দিয়া আছে এজন পৰীক্ষাৰ্থীৰ কাৰণে ইয়াত দহ নম্বৰলৈকে দিয়া হৈছে আকৌ ইয়াত দুটা নোট দিয়া হৈছে ঠিক ইয়াতে ৰাইট চাইডত আকৌ যিটো আমাৰ এক্সামৰ যিটো ৰুটিন অৰ্থাৎ প্ৰগ্ৰাম এইটো ধুনীয়াকৈ ইয়াত দিয়া হৈছে এইটো ৰিভাইজ ৰুটিন হয় ইয়াত ধুনীয়াকৈ দিয়াই আছে ৰুটিনবিলাক এইটো চাই ল'ব পাৰে কাৰ কেনেকুৱা ছাবজেক্ট এইটো চাই ল'ব পাৰে আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে বিশেষকৈ ইলেক্টিভ চাবজেক্টটো কোনোবাই জি ডি লৈছে কোনোবাই মিউজিক লৈছে সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে এটা কথা গুৰুত্বপূৰ্ণ ইয়াত মনত ৰাখিব ইয়াত এষ্ট্ৰাছিন দিয়া আছে চাব টাইম এলাউড ইয়াত দিয়া আছে টু আৱাৰ্ছ অৰ্থাৎ নাইন এ এম টু ইলেভেন এ এম এণ্ড ওৱান থাৰ্টি পি এম টু থ্ৰী থাৰ্টি পি এম আৰু ইয়াত বিশেষ এটা দ্ৰষ্টব্য দিয়া হৈছে বিশেষ দ্ৰ দ্ৰষ্টব্যটোত চাব যে প্ৰেক্টিকেল একজামিনেশ্যনছ ওৱেল বি হেল্ড ওৱান ছেকেণ্ড এণ্ড থাৰ্ড ফেব্ৰুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ যিসকল ছাত্ৰ ছাত্ৰী আমি অলপ আগতে কৈছোৱেই মিউজিক বা তেনেকুৱা ধৰণৰ জি ডি ইত্যাদি ছাবজেক্টবিলাক লৈছে অৰ্থাৎ ইয়াত এষ্টাৰচিনত দিয়াই আছে ছাবজেক্টবিলাক ইয়াত ধুনীয়াকৈ চাই ল'ব পাৰে যিবিলাক চাবজেক্ট এষ্টাৰ চিন দি আছে সেইবিলাক ছাবজেক্টৰ যিটো প্ৰেক্টিকেল এক্সাম এইটো ফেব্ৰুৱাৰী মাহৰ অহা ফেব্ৰুৱাৰী মাহৰ দুই তাৰিখ আৰু তিনি তাৰিখত ষ্টাৰ্ট কৰিব তাৰ উপৰিও ইয়াত কিছুমান নোট দি আছে এই নোটটো চাই ল'ব এই নোটটো চাই ল'ব পাৰে গতিকে আজিৰ এই ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্য একজামৰ প্ৰস্তুতি লৈ আছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে অলপ গুৰুত্ব সহকাৰে এই এডমিট কাৰ্ডখন ভালকৈ আগতীয়াকৈ পঢ়ি চাওঁ যিকি নহওক আজিলৈ তেনেহ'লে ইয়াতে এৰিছোঁ পুনৰ নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে ইয়াতে সামৰিছোঁ ধন্যবাদ